পাতবোৰ ওলোটাই থাকিলে দেখিব ত্যাগ আৰু প্ৰেমৰ প্ৰতীক জয়মতী। আহোমৰ চাওদামসকলে জয়মতীক জেৰেঙা পথাৰত গছত বান্ধি স্বামী খবৰ নিদিয়াৰ বাবে চমতাৰে কোবাই কোবাই গৰম তেল গাত ছটিয়াই শৰতৰ পাতেৰে কোবাই কোবাই কোবোৱাৰ পিছতো জয়মতীয়ে কোৱা নাছিল নিজ স্বামীৰ গোদাপানীৰ খবৰ। এটুপি পানী দিয়াৰ বাবেও চিঞৰি চিঞৰি কৈছিল পানী পানী পানী। শেষত জেৰেঙা পথাৰৰ পৰা অসমীয়া আইৰ বুকুৰ মাজৰ পৰা চিৰদিনৰ বাবে বিদায় ল'লে। আজিও সেই জেৰেঙা পথাৰৰ পৰা চিঞৰি চিঞৰি কয় অসমীয়া আইৰ চেনেহৰ যি সতী জয় মতি নাই, জয়া নাই জয়া নাই।